নমস্কাৰ মাস্তানাজ কালেকশ্যনৰ অন্য এটা ভিডিঅ'লৈ আপোনালোক সকলোকে স্বাগতম জনাইছোঁ ৱেডিং সিজন যেহেতু ৱেডিং কালেকশ্যন অকমান দেখুৱাবৰ কাৰণে চেষ্টা কৰিছোঁ আৰু কম সময়ৰ ভিতৰত কম কালেকশ্যন দেখুৱাও যাতে আপোনালোকৰ ভাল হয় আৰু এতিয়াৰ পৰা মই তেনেকুৱাই কৰিম বুলি ভাবিছোঁ যাতে আপোনালোকৰো সময় বহুত ক্ষতি নহয় আৰু ময়ো কম সময়ৰ ভিতৰত ভিডিঅ'বোৰ দিব পাৰোঁ আৰু আপোনালোকক এটা কথা জনাব বিচাৰিছোঁ 24 ঘণ্টা এটা এই কামটোত লাগি থকাৰ কাৰণে সম্ভৱ নহয় তথাপিও যিমান পাৰোঁ চেষ্টা কৰোঁ ৰাতি 12:30ত যেতিয়া ফোন আহে আমাৰ প্ৰবলেম হয় সেইকাৰণে আপোনালোকক কৈছোঁ যিটো বস্তু ল'ম বুলি ভাবে স্ক্ৰীনশ্বট দিব আমি যেতিয়া নহয় মেছেজ চাম আৰু এনি টাইম যেহেতু মেছেজটোৰে ৰিপ্লাই মই চাই থাকিবৰ কাৰণে নহয় সেইকাৰণে আপোনালোকে গধূলি 7টাৰ পৰা 9টাৰ ভিতৰত মেছেজসমূহ কৰিব এতিয়া কালেকশ্যনসমূহ দেখুৱাবৰ কাৰণে চেষ্টা কৰিছোঁ বিৰাট ধুনীয়া ধুনীয়া ইউনিক কালেকশ্যন কিছুমান আহিছে আৰু এই কালেকশ্যনটোৰ নাম কি হয় আপোনালোকে যদি জানে কমেণ্ট কৰি জনাব এইটো হৈছে এটা কাচিজোন ডিজাইনত আছে ষ্টন ৱৰ্ক ষ্টাৰফুল ডিজাইনত আছে পোৱালমণি থাকিব আৰু ঘিচিমণিৰে গোঠা আছে তিনিটা ষ্টেপত থাকিব বেক সাইডে টাৰ্চেল আছে প্ৰাইচটো মই ওচৰতে মেনশ্যন কৰি দিম আপোনালোকৰ ভাল লাগিলে স্ক্ৰীনশ্বট লৈ ল'ব আৰু ইয়াৰ লগত ইয়েৰিংছো আছে ইয়েৰিংছৰ টপত থাকিব আৰু বস্তুসমূহ ল'বলৈ হ'লে স্ক্ৰীনশ্বট লৈ হোৱাটছআপত মেছেজ কৰিব লাগিব অনলাইন পে'মেণ্ট কৰিব লাগিব কেছ অন ডেলিভাৰী নহ'ব যিসকল নতুন ভিউৱাৰ হয় তেওঁলোকৰ কাৰণে কোৱা কৈছে আৰু ফোন মেছেজৰ কথা এইকাৰণে কোৱা হৈছে অলপ অসুবিধা পোৱা গৈছোঁ কাৰণ অকণমান যদি ৰিপ্লাইটো দেৰি হয় বহুতে ইউটিউবত কমেণ্ট কৰিব আহে নহ'লে বা তাতে কাৰণ আপোনালোকে মোক এটাক মেছেজ কৰে বাকী মেছেজখিনিত আপোনালোকে 1 ঘণ্টাৰ পিছত ৰিপ্লাই নকৰিলেও কথা নাই কিন্তু মইতো সেইখিনি টাইমত বহুত মেছেজ ৰিপ্লাই কৰিব এটলিষ্ট আপোনালোকে এইটো বুজিব লাগে ইমান কষ্ট কৰি আছোঁ আপোনালোকৰ কাৰণে নেক্সট কালাৰটো দেখিছেনে একদম ইউনিক কালাৰ পিংক আৰু ব্লেক কম্বিনেশ্যনত আছে ডিজাইনটো সেম হয় ভাল লাগিলে স্ক্ৰীনশ্বট লৈ হোৱাটছআপত মেছেজ কৰিব আৰু লিমিটেড ষ্টক যেহেতু ভাল লাগিলে জলদি জলদি বুকিং কৰি ল'ব আপোনালোকৰ সুবিধাৰ্থে কম বস্তু দেখুৱাইছোঁ যাতে ধুনীয়া বস্তু ল'ব পাৰে নেক্সট এটা মেজবেৰী দেখুৱাইছোঁ ষ্টন ৱৰ্ক কৰা আছে আৰু চেইন ডিজাইনত আছে আৰু বিটছত থাকিব বেক সাইডে টাৰ্চেল আছে জাষ্ট ৱাও কালেকশ্যন যদি ভাল লাগে স্ক্ৰীনশ্বট লৈ ল'ব প্ৰাইচটো ওচৰতে জনাই দিয়া হ'ব আপোনালোকে নেক্সট কালাৰটো এয়া চাওক ৰাণী পিংক কালাৰত আছে মেজবেৰী ডিজাইনতে আছে আৰু পলমনি বিটছত থাকিব বেক সাইডেও টাৰ্চেল আছে খুব ধুনীয়া চেইন ডিজাইনত আছে পিন্ধিলে যে বহুত ভাল লাগিব মাজত দুটা অলপ ইউনিক ডিজাইনৰ বিটছ দিয়া গৈছে দেখিছেনে বহুত ধুনীয়া হয় আৰু টাৰ্চেলটো যে বহুত মৰম লগা বেক সাইডৰ গুঠনিটো বহুত ধুনীয়াকৈ গুঠনিটো দিছে সেইকাৰণে মই বেক সাইডটো এবাৰ দেখুৱাই দিলোঁ যদি ভাল লাগে স্ক্ৰীনশ্বট লৈ ল'ব প্ৰাইচটো যিহেতু মেনশ্যন কৰি দিয়া হ'ব চেম ডিজাইনটো চাওক জাষ্ট ৱাও কালেকশ্যন জোনবিৰি ডিজাইনত আৰু বহুত বেছি চলি আছে ট্ৰেণ্ডিঙত গ্ৰীণ ব্লু আৰু ৰেড কম্বিনেশ্যনত দিয়া আছে পলমনি বিটছত থাকিব ব্ৰাইড হিচাপে যদি পিন্ধিব বিচাৰে নহয় পিন্ধিব পাৰিব খুব ধুনীয়া হয় ইয়াৰ ইয়েৰিংছো দেখুৱাই আছোঁ ইয়াৰ ইয়েৰিংযোৰ এনেকৈ ৰেডত থাকিব এইটো ইয়েৰিংযোৰ হেংগিঙত আছে বহুত ধুনীয়া হয় ভাল লাগিলে স্ক্ৰীনশ্বট লৈ হোৱাটছআপত মেছেজ কৰিব মই প্ৰাইচটো মেনশ্যন কৰি দিম ইয়াৰে কালাৰ অপশ্যন এটা আছে কালাৰ অপশ্যনটো দেখুৱাইছোঁ এইটো ৰাণী পিংক কালাৰত আছে কালাৰ অপশ্যন যে বহুত ধুনীয়া ইয়েৰিংছটো হেংগিঙত আছে আৰু এইবোৰ সকলো বিটছত আছে বেক সাইডে টাৰ্চেল আছে এডজাষ্ট কৰি পিন্ধিব পাৰিব যদি ভাল লাগে আপোনালোকৰ স্ক্ৰীনশ্বট লৈ হোৱাটছআপত মেছেজ কৰিব স্ক্ৰীনশ্বট লৈ হোৱাটছআপত মেছেজ কৰিব প্ৰাইচটো জনাই দিয়া হ'ব নেক্সট আৰু এটা ডিজাইন দেখুৱাব ওলাইছোঁ চাওকচোন এটা খুব মৰম লগা দুগদুগী হয় আৰু এইটো খেন আছে মাজত পোৱালমনি টাৰ্চেলত থাকিব আৰু দেখিছে ঘিচিমণি তিনিটা ষ্টেপত আছে বেক সাইডে এডজাষ্ট কৰি পিন্ধিবও পাৰিব যথেষ্টখিনি লঙত আছে যদি ভাল লাগে স্ক্ৰীনশ্বট লৈ ল'ব এডজাষ্ট কৰি পিন্ধাৰ সুবিধা আছে যিহেতু স্ক্ৰীনশ্বট লৈ ল'ব প্ৰাইচটো আহিব মাত্ৰ 560 ৰুপিজ অল অসমত আপোনালোকে শ্বিপিংটো ফ্ৰী পাব নেক্সট আৰু এটা ডিজাইন দেখুৱাইছোঁ এইটো চাওক পিংক কালাৰটো যে ইমান বিচাৰি আছে আপোনালোকে এতিয়া ষ্টক আহি গৈছে গতিকে আহিছে যদি ষ্টক বহুত কম পিংক কালাৰৰ ষ্টক বহুত কমকৈ আহে এই চাওক বিটছবোৰ ইমান ধুনীয়া পাৰ্ল আৰু এনেকৈ ৰাণী পিংক কালাৰৰ বিটছবোৰ দিয়া আছে যথেষ্টখিনি লং আছে বেক সাইডো আছে যদি কাপোৰযোৰত পিংক আৰু হোৱাইট আছে চিলভাৰ গুণাৰো যদি কাম কৰে আছে জাষ্ট ৱাও লাগিব আপোনালোকৰ কাৰণে এইটো এটা পাৰফেক্ট কালেকশ্যন হয় চাওকচোন খুব ধুনীয়া যদি ভাল লাগে স্ক্ৰীনশ্বট লৈ হোৱাটছআপত মেছেজ কৰিব একদম ষ্টক লিমিট আছে ধুনীয়া কাম কৰা আছে বোৰ যদি ভাল লাগে স্ক্ৰীনশ্বট লৈ ল'ব 599 অল অসমত শ্বিপিং ফ্ৰী পাব যথেষ্টখিনি লং আছে চাওকচোন যথেষ্টখিনি লং আছে আজিৰ ভিডিঅ'ৰ কালেকশ্যনসমূহ দেখুৱালোঁ শেষত বলমণিখিনি এটা বিশেষ কাৰণত দেখুৱাইছোঁ কাৰণ বলমণি এটা ট্ৰেণ্ডিং কালেকশ্যন এইটো আৰু দেখুৱাব লগা কথাই নহয় কিন্তু ৱেডিং ছিজন যিহেতু এগৰাকী কইনাই এই বলমণিখিনি লৈছে কাৰণটো কৈছোঁ তেখেতে মোৰ পৰা টোটেল 20 পিচ লৈছে আৰু তেওঁ হৈছে পৰিণীতা শইকীয়া যোৰহাটৰ পৰা তেওঁ মান ধৰিবৰ কাৰণে এই কালেকশ্যনসমূহ লৈছে
যিহেতু বিয়াৰ পিছত ছিষ্টাৰ ইন ল থাকে, ৰিলেটিভছবোৰ থাকে, চবকে কিবা কিবি দিব লাগে, এটা মিনিমাম মান ধৰিবৰ কাৰণে 300ৰ তলত নাপায় বস্তু। সেইকাৰণে তেখেতে মোক ক'লে যে বা এনেকুৱা এটা কি বস্তু দিওঁ যিটো বস্তু দিলে মানুহে ভাল পায় বা মান ধৰিলেও বেয়া নাপায়। তেতিয়া মই কৈছিলোঁ যে বলমণি ল'ব পাৰে। আৰু বেছিকৈ লোৱাৰ কাৰণে তেখেতৰ এটা, যিহেতু মোৰ ৰিজনেবল প্ৰাইচ, তথাপিও তেখেতে এটা কম ৰেটত পাইছে। তেখেতে কাপোৰ এযোৰ লোৱাতকৈ যথেষ্টখিনি কমত পাইছে। ৰঙা, নীলা, ক'লা এনেকুৱা এজ অনুসৰি তেখেতে বস্তুবোৰ ল'বৰ কাৰণে লৈছে। এইবোৰ প্লাষ্টিক বক্সত যাব। কোনোবাই যদি আপোনালোকে যদি ভেলভেটত দিবও বিচাৰে তেতিয়াহ'লে কপাৰৰ কালেকশ্যন ল'ব পাৰে।